নমস্কাৰ বন্ধুসকল আজি আমি অসমত আহোমসকলৰ ৰাজত্ব কাল সম্পৰ্কে আলোচনা কৰিম আহোমসকলে অসমত তেওঁলোকৰ শাসন প্ৰতিষ্ঠা কৰিছিলে দুই ডিচেম্বৰ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত এই দিনটো অসম দিৱস হিচাপে পালন কৰা হয় আৰু তেওঁলোকৰ শাসনৰ পতন হৈছিলে চৌব্বিছ ফেব্ৰুৱাৰী ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দত য়ান্দৱ সন্ধিৰ ফলত য়ান্দৱ সন্ধি ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ম্যানসকলৰ মাজত হৈছিলে যাৰ ফলত আহোমৰ শাসনৰ অন্ত পৰিছিলে অৰ্থাৎ আহোমসকলে বাৰশ আঠাইছ পৰা বাৰশ ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈকে প্ৰায় ছশ বছৰ কাল অসমত ৰাজত্ব কৰিছিলে আহোমসকলে তেওঁলোকৰ যি কাৰ্যকাল তিয়াল্লিছটা কাৰ্যকাল ৰাজত্ব ৰাজত্ব কৰিছিলে তিয়াল্লিছটা কাৰ্যকালৰ ভিতৰত একচল্লিছটা কাৰ্যকাল ৰজাই শাসন কৰিছিলে আৰু ঊনচল্লিছজন ৰজাই শাসন কৰিছিলে আৰু দুবাৰ মন্ত্ৰীসকলৰ শাসন চলিছিলে এতিয়া আমি আহোমৰ স্বৰ্গদেউসকলৰ নামৰ তেওঁলোকৰ ৰাজত্ব কাল সম্পৰ্কে আলোচনা কৰোঁ আহক আহোমৰ প্ৰথম স্বৰ্গদেউ আছিল চুকাফা তেওঁ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চৰাইদেউত ৰাজধানী পাতিছিলে আৰু তেওঁ বাৰশ আঠাইছৰ পৰা বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে গতিকে আহোমসকলৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউ তাৰপিছৰ স্বৰ্গদেউ আছিলে চু চুটেওফা তেওঁ বাৰশ আঠষষ্ঠীৰ পৰা বাৰশ একাশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰ আহোম ৰজা আছিলে চুবিন ফা তেওঁ বাৰশ একাশীৰ পৰা বাৰশ তিৰান্নব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল সুখাম্ফা তেওঁ বাৰশ তিৰান্নব্বৈৰ পৰা তেৰশ বত্ৰিছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছত এজন আহোম স্বৰ্গদেউ আছিলে চুফৰাম ফা তেওঁ তেৰশ বত্ৰিছৰ পৰা তেৰশ চৌষষ্ঠি খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰ আহোম স্বৰ্গদেউ আছিলে চুতুফা তেওঁ তেৰশ আঠ চৌষষ্ঠিৰ পৰা তেৰশ তেসত্তৰ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছত আহোমসকলৰ ৰজাৰ পৰিৱৰ্তে মন্ত্ৰীসকলৰ শাসন চলিছিলে পন প্ৰথমবাৰৰ বাবে এই মন্ত্ৰীসকলৰ শাসন চলিছিলে তেৰশ তেসত্তৰৰ পৰা তেৰশ আশী খ্ৰীষ্টাব্দলৈকে তাৰপিছত আহোম স্বৰ্গদেউ ট্য খামফি খাম তেওঁ তেৰশ আশীৰ পৰা তেৰশ ঊনানব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছত দ্বিতীয়বাৰৰ বাবে মন্ত্ৰীসকলৰ শাসন চলিছিলে তেৰশ ঊনানব্বৈৰ পৰা তেৰশ সাতানব্বই খ্রিস্টাব্দে তারপর আোম স্বর্গদেয় আসে সুজাংফা বামুনি কোঁয় বলেও জানা যায় তেরোশ সাতানব্বই পরে চোদ্দশো সাত খ্রিস্টাব্দে রাজত্ব করেছিল তার স্বর্গদেয় আসে সুজাংফা চোদ্দশো সাতের পর চোদ্দশো বাইশ খ্রিস্টাব্দলেকে রাজত্ব করেছিল তার স্বর্গদেয় আসলে সুফকফা চোদ্দশো বাইশের পর চোদ্দশো উনচল্লিশ খ্রিস্টাব্দে শাসন করেছিল তারপর স্বর্গদেয় আসে সুসেন ফাতে চোদ্দশ উনচল্লিশের পরে চোদ্দশো আঠাশি খ্রিষ্টাব্দত্ব তেওঁ চৈধ্যশ আঠাশীৰ পৰা চৈধ্যশ তিৰানব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰ রাজত্ব আহোম তার আছিলে চুপিম ফা তেওঁ চৈধ্যশ তিৰানব্বৈৰ পৰা চৈধ্যশ সাতানব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চুহুং মুং তেওঁক দিহিঙীয়া ৰজা বুলিও জনা যায় তেওঁ চৈধ্যশ সাতান্নব্বৈৰ পৰা পোন্ধৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল শুক্লেন মুং তেওঁক গড়গঞা ৰজা বুলিও জনা যায় তেওঁ পোন্ধৰশ ঊনচল্লিছৰ পৰা পোন্ধৰশ বাৱন্ন খ্ৰীষ্টাব্দলৈকে তেওঁ ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চুখামাফা তেওঁক খুড়া ৰজা বুলিও জনা যায় তেওঁক পোন্ধৰশ বাৱন্ন পৰা ষোল্লশ তিনি খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চুচেন ফা বা প্ৰতাপ সিংহ তেওঁক বুদ্ধি স্বৰ্গনাৰায়ণ বুলিও জনা যায় তেওঁ ষোল্লশ তিনিৰ পৰা ষোল্লশ একচল্লিছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল চুৰম ফা তেওঁ ষোল্লশ একচল্লিছৰ পৰা ষোল্লশ চৌৰাল্লিছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে শ্বুটিং ভা তেওঁক নৰিয়ান ৰজা বুলিও জনা যায় তেওঁ চৈধ ষোলোশ চৌরাল্লিশের পর ষোলশ আটচল্লিশ খ্রিস্টাব্দে রত্ব করেছিল তার স্বর্গদেয় আসে সীতামলা বা জহাদ্দ সিংহ বলে জানা যায় ষোল্লশ আটচল্লিশের পর ষোলোশ তেষষ্টি খ্রিস্টাব্দে শাসন করেছিল তার আহম স্বর্গদেয় আসলে মুং বা চক্রদ্ধ সিংহ ষোলোশ তেষষ্টির ষোলোশ সত্তর খ্রিস্টাব্দে রত্ব করেছিল তারপিছন আহম স্বর্গদেও চৈতন চৈতন চিতোৎতফা তেওঁক উদয়দ্বিত্য সিংহ বুলিও জনা যায় তেওঁ ষোল্লশ সত্তৰৰ পৰা ষোল্লশ তেসত্তৰ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে শুক্লনফা বা ৰামদ্ধজ সিংহ তেওঁ ষোল্লশ তেসত্তৰৰ পৰা ষোল্লশ পঁয়সত্তৰ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল চুহুং তেওঁ ষোল্লশ পয়সত্তৰ চনত শাসন কৰিছিলে তেওঁ মাত্ৰ এমাহৰ কাৰণেহে ৰজা হিচাপে আছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল গোবৰ ৰজা তেওঁ মাত্ৰ বিশ দিনৰ কাৰণে শাসন কৰিছিলে আৰু তেওঁ আটাইতকৈ কম সময়ৰ কাৰণে শাসন কৰা আহোম স্বৰ্গদেউ তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল শুজিন ভা তেওঁ ষোল্লশ পয়সত্তৰৰ পৰা ষোল্লশ সাতসত্তৰ খ্ৰীষ্টাব্দলৈকে শাসন কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চুদৈফা বা তেওঁক পৰগতীয়া ৰজা বুলিও জনা যায় তেওঁক ষোল্লশ সতসত্তৰৰ পৰা ষোল্লশ ঊনাশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চুলিকফা বা ৰত্নধ সিংহ তেওঁ ষোল্লশ ঊনাশীৰ পৰা ষোল্লশ একাশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল সুপাফা বা গদাধৰ সিংহ তেওঁক ষোল্লশ একাশীৰ পৰা ষোল্লশ ছিয়ান্নব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে সুখৰামফা বা তেওঁক ৰুদ্ৰসিংহ বুলি জনা যায় তেওঁক ষোল্লশ ছিয়ান্নব্বৈৰ পৰা সোতৰশ চৈধ্য খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল চুতন ভা বা শিৱসিংহ তেওঁক সোতৰশ চৈধ্যৰ পৰা সোতৰশ চৌৰাল্লিছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰ পিছৰজন আহোম স্বৰ্গদেউ আছিলে সুনেন ভা বা প্ৰমাত সিংহ তেওঁক সোতৰশ চৌৰাল্লিছৰ পৰা সোতৰশ একাৱন্ন খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে সুৰেম ভা বা ৰাজেশ্বৰ সিংহ তেওঁক সোতৰশ একাৱন্নৰ পৰা সোতৰশ ঊনসত্তৰ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰ পিছৰজন আহোম স্বৰ্গদেউ আছিলে চুৱেওফা বা লক্ষ্মীসিংহ তেওঁ সোতৰশ ঊনসত্তৰৰ পৰা সোতৰশ আশী খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল চুহিত পুংফা বা গৌৰীনাথ সিংহ তেওঁক সোতৰশ আশীৰ পৰা সোতৰশ পঁচানব্বৈ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল শুক্লিনফা বা কমলেশ্বৰ সিংহ তেওঁক সোতৰশ পঁচানব্বৈৰ পৰা ওঠৰশ দহ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে শুচীন ফা বা চন্দ্ৰকান্ত সিংহ তেওঁ ওঠৰশ দহৰ পৰা ওঠৰশ ওঠৰ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ হ'ল পুৰন্দৰ সিংহ তেওঁ ওঠৰশ ওঠৰৰ পৰা ওঠৰশ ঊনৈছ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে চন্দ্ৰ চন্দ্ৰকান্ত সিংহ তেওঁ দ্বিতীয়বাৰৰ বাবে শাসনভাৰ গ্ৰহণ কৰিছিলে তেওঁ ওঠৰশ ঊনৈছৰ পৰা ওঠৰশ একৈছলৈকে তেওঁক দ্বিতীয়বাৰ ৰাজত্ব কৰিছিলে তাৰপিছৰজন আহোম স্বৰ্গদেউ আছিলে যোগেশ্বৰ সিংহ তেওঁ ওঠৰশ একৈছৰ পৰা ওঠৰশ চৌব্বিছ খ্ৰীষ্টাব্দলৈকে তেওঁ ৰাজত্ব কৰিছিলে তাৰপিছত ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দত য়ান্দাবু সন্ধিৰ ফলত অসমৰ শাসনভাৰ আহোমৰ হাতৰ পৰা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ যায় আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে আহোমৰ পুৰন্দৰ সিংহক দ্বিতীয়বাৰৰ বাবে অসমৰ এটা অংশত ওঠৰশ তেত্ৰিছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ আঠত্ৰিছ খ্ৰীষ্টাব্দলৈকে শাসন কৰিবলৈ দিছিলে আৰু ইয়াৰ পিছতে আহোমৰ শাসনৰ অন্ত পৰিছিলে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ